ইবাহে তো দেখো দেবী ভিখারি কেমন বৈকুণ্ঠলৈ আহিলে লক্ষ্মী নারায়ণৰ যুগল শরণ পাও দর কিন্তু আজি তার পরাও হলো বঞ্চিত দেবী আপনি ঠিকই বলেছে আজ প্রাথমিক বৈকুণ্ঠ প্রকৃতিহীন কোনদিন নারায়ণ লোক তিনি খুঁজে পড়েছি কলেজ কিনে যায় আজ তার প্রতিকূল ফল প্রলয় প্রলয় দেবী অলপে দিনতে পৃথিবীত মহাপ্রলয়ৰ হব ঘোষণা চাৰিওফালে কেৱল পানী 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 চাৰিওফালে কেৱল পানী পানী কথা দিবৰিখি মই দেখোন তাৰিকো কম কি নাই আপুনি প্ৰভু বিষ্ণু কৰবাত লগ পাইছে নেকি কম দিবৰিখি তাকেইতো ক'বলৈ আহিছো দেৱী কম দিবৰি গৈছিলো মই কন্যাখলৈ তাতে দেখিলো ব্ৰহ্মা বিষ্ণু মহেশ তিনিও একেবাৰে গুপ্ত আলোচনা দেৱী গুপ্ত আলোচনা তাত আকৌ মই দেখিলো ৰুদ্ৰৰ ভাৰ্যা পাৰ্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতীও আলোচনাত মহাপ্ৰলয়ৰ সময়ত কোনে কি দায়িত্ব ল'ব সকলো মই কথা কৰি মই মনতে ভাবিছো প্ৰভু বিষ্ণুৱে বা তোমাক যেতিয়া মই কন্যাকে পালোগে ৰুদ্ৰই টুটকীয়া নাৱত আহিছে বুলি মোক ইতিকিংহে মই তাত এখন সময় নাথাকি এইপিনে তোমাৰ চৰণ পালোহি পৃথিৱীজাতি মহাপ্ৰলয়ৰ সৃষ্টি হ'ব পৃথিৱী আজি ধ্বংস হ'ব তাৰ আলোচনা চলিছে গোপৰি অথচ মই কবকে পোৱা নাই সেই আলোচনাত যদি নিবৰিখি শিৱৰ ভাৰ্যা পাৰ্বতী থাকিব পাৰে সেই আলোচনাত যদি নিবৰিখি ব্ৰহ্মাৰ কন্যা সৰস্বতীও থাকিব পাৰে মই কিয় দেৱৰিখি মই কিয় অযোগ্য হলো স্বয়ং নাৰায়ণৰ পত্নী হৈ মই সেই আলোচনাত ভাগ ল'ব পৰা নাই আজি মই ভীষণ ভাবি মই অপমানিত হৈছো আপুনি কওক বৰ্তমান মোৰ কৰ্তব্য কি
সময়ত সমস্ত জীৱ জন্তু তৰু তৃণ আদি সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা কৰাইছে মোক কি অৰ্পণ কৰিছে দেৱৰীখি সেই দায়িত্ব দিছে ৰুদ্ৰৰ ভাৰ্যা পাৰ্বতী আৰু সমস্ত বেদ বেদান্ত আদি সংৰক্ষণ কৰি ৰখাৰ দায়িত্ব দিছে দেৱৰীখি এই দায়িত্ব মোলৈ দিছে নহয় দেৱৰীখি মই জানো প্ৰভু বিষ্ণুৱে মোক কেতিয়াও নিৰাশ নকৰে এই দায়িত্ব বিষয় তেওঁ মোকে অৰ্পণ কৰিছে নকৰি দেৱৰীখি নাই দেৱী সেই দায়িত্ব দিছে ব্ৰহ্মাৰ কন্যা সৰস্বতী মনত যে কি মহা আনন্দ সেই আলোচনাত তুমি থকা হলে সেই আনন্দৰ ভাগি তুমি ল'ব পাৰা মোৰ পৰাই কথা গোপনে ৰাখিছে মই কি তেওঁৰ পত্নী নহওঁকে মোৰ কি আজি সৃষ্টি ৰক্ষা কৰিব পৰা ক্ষমতা নাই এই নাৰী হাস্যময়ী এই নাৰী দেৱৰীখি এই নাৰী লাস্যময়ী কি কৰিছে এই নাৰীয়ে সময়ত ধৰিব পাৰে এই নাৰীয়ে সময়ত ধৰিব পাৰে ৰাধাৰ শক্তিমূৰ্তি মোৰ অবিহনে কি বিষ্ণুৰ সৃষ্টি ৰক্ষা কৰিব পাৰিব দেৱৰীখি নাই দেৱৰীখি প্ৰভু বিষ্ণুৰ ওপৰত মই বিকল প্ৰতিশোধ ল'ম বিষ্ণুৱে যে নতুন সৃষ্টি অংকুৰিত কৰিব খুজিছে সেই সৃষ্টিৰ পৰা তোমাক কিয় বা প্ৰত্যাখ্যান কৰিলে সেই সৃষ্টিৰ পাতনিক মই নিমিষতে ৰুদ্ধ কৰি দিম আপুনি চাই থাকক দেৱৰীখি আপুনি চাই থাকক আজি আপোনাকে মই আজি সাক্ষী কৰি দেৱৰীখি আপোনাৰ আজি মই সাক্ষাততে মই দেৱৰীখি মই মহাপ্ৰলয়কাৰী বিখালী দৈত্যক সৃজন কৰি অংকুৰণ কৰিব বিচাৰিছিল দেৱৰীখি সেই সৃষ্টিৰ পাতনিক মই নিমিষতে এখনিৰ লগত উৰুৱাই দিম মৈত্ৰৰ মানৱ দেৱতা মণ্ডলী পাতালৰ বাসুকী নাৰীকি বিষয়ে প্ৰতিশোধ ল'ব পাৰে মই বিষ্ণুৰ ওপৰত দেৱৰীখি মই বিষ্ণুৰ ওপৰত বিষয়ে প্ৰতিশোধ ল'ম এই পাতি খব দেৱৰীখি এই পাতি খব দেৱৰীখি এই পাতি খব বিষ্ণুৰ সৃষ্টিক বিনাশ এই পাতি খব বিষ্ণুৰ সৃষ্টিক বিনাশ কৰিব পৰা মহানষ্ট দেৱী তুমি এনেকুৱা প্ৰতিজ্ঞা কৰিবা বুলি মই ভবাই আছিলো মই তো বিদায়হে মাগিলো দেৱী যোৱাৰ প্ৰাক মুহূৰ্ততে কৈ দিওঁ এটি কথা শুনা দেৱী মহাপ্ৰলয় সৃষ্টি হোৱাৰ প্ৰাক মুহূৰ্তত তুমি অন্য একে মহাপ্ৰলয়ৰ সৃষ্টি নকৰিবা দেৱী নহ'লে তুমি এবাৰ মই চিকালৈ মনস্থ কৰিলো তাৰ পৰা কদাপি মই নহম্বিচলিত নাৰী শিক্ষা পৰে বিষ্ণুৰ সমগ্ৰ সৃষ্টিক মই বিষ্ণুৰ আজি সমগ্ৰ সৃষ্টিক মই বিষ্ণুৰ সমগ্ৰ সৃষ্টিক আজি মই বিনাশ কৰি এৰিবি
পুত্ৰ মই তোক মোৰ ডিঙিৰ হাড়ৰ পৰা কৰ সূত্ৰধাৰ তোৰ মুখমণ্ডল লিখিবলৈ খুৰাৰ কীৰ্তি সেইবাবে পুত্ৰ তোৰ নাম হ'ব তোৰ নাম হ'ব পুত্ৰ হয়দৈত্য নামে তই বিশ্বত জনজিত কৰি যা পুত্ৰ নকৰিবি বলম ধুমুহাদৈত্যৰ কৰ্তব্য বৰ্তমান হদৈত্য হয় অমৰত্ব পুত্ৰ তোক মোৰ অমৰত্ব বৰ্ধাৰ ক্ষমতা নাই মই তোক যি বৰ দিছো সেয়া একেবাৰে অমৰত্ব বৰৰ হ'ব স্বৰ্গ মধ্য পাতাল ক'তো কোনো বিৰহ তোক হত্যা কৰিব নোৱাৰে পুত্ৰ মোক আৰু এটা বৰৰ প্ৰয়োজন হ'ল প্ৰকাশ কৰ দৈত্য বংশ বৃদ্ধিৰ বাবে এগৰাকী ৰূপৱতী নাৰী মোক কৰকৰ্প তই এচিন কথা কি কৈছ পুত্ৰ মোৰ পুত্ৰ এই বিশ্বৰ ব্ৰহ্মাণ্ডৰ ভিতৰত পুত্ৰ এই বিশ্বৰ ব্ৰহ্মাণ্ডৰ ভিতৰত পুত্ৰ ব্ৰহ্মাৰ কন্যা সৰস্বতী পুত্ৰ সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী কন্যা এই পৃথিৱীৰ কোনেই নাই পুত্ৰ যা পুত্ৰ নকৰিবি পৰম চলে বলে কিংবা কৌশলে হলেও সৰস্বতী তই বিবাহ কথাবত কৰিয়া যা পুত্ৰ নকৰিবি পৰম চলে বলে কিংবা কৌশলে হলেও সৰস্বতী বিবাহ কথাবত কৰিয়া যা পুত্ৰ মাতৃ ৰাজ্যটোৰ জ্বলাই তল অন্তৰৰ ৰাজ্যক চলে বলে কিংবা কৌশলে হলেও সৰস্বতী তই বিবাহ কথাবত কৰিয়া ব্ৰহ্মৰ কন্যা সৰস্বতী বিশ্ব ব্ৰহ্মাণ্ডৰ কাষৰ সৃষ্টিকৰ্তা লক্ষ্মীৰ নন্দন মই নাম মোৰ হয়দৈত্য সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড ঘূৰিব লাগিব মোৰ এই নিৰ্দেশত স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ আৰু পাতালৰ বাসুকী মোৰ ভয়ত হ'ব লাগিব থৰা থৰে কম্পমান ব্ৰহ্মৰ কন্যা সৰস্বতী সৌন্দৰ্য ৰাণী কৰিব লাগিব মোৰে অৰ্থংগিনী দেখিব জগতে দানৱৰ হত্যকৰ্তা এই হয়দৈত্যৰ শকতি বীৰত্ব